নমস্কাৰ মিডিয়েটি ষ্টুডিঅ'ত পৰস্মিতা গোস্বামী আৰু আজি দৌল মহোৎসৱ বৰপেটা সত্ৰ দৌল মহোৎসৱৰ মহা আনন্দ 4 দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত দৌল উৎসৱৰ আজি তৃতীয়টো দিন অৰ্থাৎ ভৰদৌল ফাকুৱা ৰঙেৰে ৰঙীন হৈছে সত্ৰনগৰী বৰপেটা সোমবাৰে গন্ধোৎসৱত সন্ধিয়া গায়ন বায়নৰ সৈতে মণিকুটৰ পৰা মঠৰ চোতাললৈ অনা হয় কলীয়া গোসাঁইক ইয়াৰ পিছতে নল খাগৰি ইকৰাৰে সজা মেজি জ্বলাই সাতবাৰ প্ৰদক্ষিণ কৰা মহাপ্ৰভুক আৰু এই মুহূৰ্তত বৰপেটা সত্ৰত এক উখল-মাখল পৰিৱেশে বিৰাজ কৰিছে যিহেতু আজি দৌল উৎসৱৰ তৃতীয়টো দিন ভৰদৌল গতিকে কাৰ্যসূচী আমি পুনপটীয়াকৈ আগবঢ়াম আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য সহযোগত বলে হয় আজি দ্বিতীয়টো ভৰদৌল আৰু ভৰদৌলৰ দিনটোতে দেখিবলৈ পোৱা গৈছে বৰপেটাৰ আকাশ বতাহে এতিয়া গুঞ্জৰিত হৈ পৰিছে মাথোন হোলী গীত সকলোৱে আনন্দৰ লহৰত এতিয়া উঠিছে আৰু বিশেষকৈ সকলোৱে আচলতে অধীৰ অপেক্ষাৰে বাট চাই থকা এই সময়খিনি হৈছে প্ৰাণৰ হোলী আৰু এই হোলীলৈকে যি বৰপেটাবাসী অপেক্ষা কৰি থাকে সেই হোলী অহাৰ লগে লগে যেন জীপাল হৈ উঠে সমগ্ৰৰূপে প্ৰতিখন চৌহদ আৰু প্ৰতিকো আচলতে বৰপেটাৰ প্ৰান্ত আৰু এই মুহূৰ্তত আমি সুন্দৰীয়া সত্ৰত উপস্থিত আছোঁ আৰু দেখিব পোৱা গৈছে যে সকলোৱে আবিৰ লৈছে আৰু যিহেতুকে অহাকালিলৈকে সকলোৱে অপেক্ষাত থাকে কাৰণ অহাকালি কুৱেৰী আৰু সেই কুৱেৰীৰ দিনটোতে আচলতে সেই বৰপেটাবাসীয়ে যি হোলীৰ ফাকুৱাৰ আনন্দটো সেই অহাকালিৰ দিনটোত অধিকভাৱে দেখালে আনন্দময় কৰে কিন্তু তাৰ প্ৰাক মুহূৰ্তত আজি যদি চোৱা হয় প্ৰতিখন সত্ৰত আমি চাওঁ তেতিয়াহ'লে দেখিব পোৱা গৈছে হোলী গীতৰ ৰহল তুলিছে একেদৰে দেখিব পোৱা গৈছে যি সত্ৰৰ নীতি পৰম্পৰা সেই পৰম্পৰা ৰাখি তেখেতসকলে গীত বন্দনা মুখৰিত হৈ পৰিছে সমান্তৰালভাৱে অধীৰ অপেক্ষাৰে এই মুহূৰ্তত সেইসকল লোক আমাৰ সৈতে উপস্থিত আছে যিসকলে এই মুহূৰ্তত হোলী গীত পৰিৱেশন কৰিব গতিকে তেওঁলোকৰ সৈতে আমি এই মুহূৰ্তত নিযুক্তি অসম নৰ্থ দৰ্শকসকলক লৈ যাব বিচাৰিছোঁ হোলী গীতৰ লহৰলৈ য'ত আচলতে সকলোৱে অধীৰ অপেক্ষাৰে বাট চাই থাকে বা সকলোৱে এই স্থানলৈকে আহে একমাত্ৰ হোলী গীতৰ গুঞ্জৰিত হৈ থকা সেই হোলী গীত শুনিবলৈ সকলোৱে ইয়াতলৈ আহে আৰু সেই স্থানতে উপস্থিত থাকি মই এই মুহূৰ্তত পুনৰবাৰ লৈ যাব বিচাৰিছোঁ হোলী গীতৰ মাজলৈ বাতরে পায় কি বাতরি পায় সুমাসুমি করে ফুলে মধুমালয়া তোরে তোরে সুমা সুমি করে ফুলে মধুমালা করে গুণ জরে কিবা তোরে পায় কিবা তোরে পায় সুমা সুমি করে সমতান মন প্রাণ সাতন কুলির পঞ্চমতান মন প্রাণ সাতন পঞ্চমতান মন প্রাণ সাতন কুলির পঞ্চমতান মন প্রাণ সাতন বিরহয়ন জলে
প্ৰান্তৰ জোৰে পৰ্বত প্ৰান্তৰ জোৰে বিননি পৰ্বত প্ৰান্তৰ জোৰে বিননি পৰ্বত প্ৰান্তৰ জোৰে নয়ে গিলে দিগন্তে ধনীৰা ৰঞ্জে নয়ে গিলে দিগন্তে ধনীৰা নয়ে গিলে দিগন্তে ধনীৰা ওলা বিলো ৰঞ্জে নয়ে গিলে দিগন্তে ধনীৰা তোমারে ঘরে তুলে করে সুন্দরে কিবা করে চুমা চুমি করে তুলে মধুমন পঞ্চমতান মন প্রাণ সাধন পঞ্চমতান মন প্রাণ সাধন পঞ্চমতান মন প্রাণ সাধন পঞ্চমতান মন প্রাণ সাধন নল জলে কহে মোর রঙে বিরহয় নল জলে কহে মোর রঙে বিরহয় নল জলে কহে রঙে বিরহয় নল জলে কহে মোর রঙে বিরহয় নল জলে কহে মোর ওলা বিলো রঙে বিরহয় নল জলে কহে আমিলো রঙে বিরহয় নল আমিলো রঙে বিরহয় নল জলে চুমা তুমি ঘরে তুলে মধুমন ঘরে ঘরে কিবা করে চুমা তুমি ঘরে তুলে মধুমন পর্বত প্রান্তর জোরে বিননি পর্বত প্রান্তর জোরে বিননি পর্বত প্রান্তর জোরে বিননি পর্বত প্রান্তর জোরে নয়ে ধনীরা এইদৰে জীপাল হৈ উঠিছে এতিয়া বৰপেটাৰ সত্ৰ আৰু প্ৰতিখন সুন্দৰীয়া সত্ৰৰ সমান্তৰালকৈ দেখিব পোৱা গৈছে এইখনৰ এক সুন্দৰ পৰিৱেশ সকলোৱে অধীৰ অপেক্ষাৰে বাচিছে অহাকালিৰ দিনটোত আৰু অধিক জীপাল হৈ উঠিব বৰপেটা কাৰণ বৰপেটাত অহাকাইলৈ সুঁৱৰী আৰু সুঁৱৰীৰ দিনটোতে সকলোৱে আচলতে ফাকুৱা ল'ব আৰু ফাকুৱাৰ যি আনন্দ সেই আনন্দত মজগুল হ'ব আৰু এই মুহূৰ্তত আমি অহাকালিৰ দিনটো অহাকাইলৈ আৰু অধিক জীপাল হ'ব বৰপেটা পৰিৱেশ নিশ্চয় কালি সুঁৱৰী আমাৰ হয় কালি ফাকুৱা দিন হয় অহাকালিৰ দিনটো কি অহাকালিৰ দিনটো সেই দৌল বাঁহ ভাঙিব আপোনাৰ হয় তাৰপিছত মানে ৰং তামচা কৰিব আৰু নিশ্চয়কৈ সকলোৱে বাট চাই থাকে প্ৰাণৰ হোলী বৰপেটাৰ এই বৰপেটাৰ দিনটোত এই সকলোৱে ফাকু ল'ব অহাকালি হয় অহাকালি আমাৰ ফাকুৱা এই ফাকুৱা উৎসৱত সৰু ডাঙৰ বুঢ়া বুঢ়ী সকলোৱে ফাকু লয় এইটোৱে আমাৰ পৰম্পৰা আৰু নিশ্চয় এই পৰম্পৰা ধৰি ৰাখিব লাগিব আমি দেখুৱাই যাম কিন্তু এই মুহূৰ্তত আমি